টিংখাঙৰ কমাৰচুক গাঁৱত বিধায়ক বিমল বৰাই ৰাইজৰ লগত সমূহীয়াকৈ ধোৱালে গৰুগা। আজি গৰু বিহু, অসমীয়াৰ প্ৰাণৰ প্ৰাণ বাপতিহাহন বহাগ বিহু উপলক্ষে উজনিৰ পৰা নামনিলৈ আনন্দ উল্লাস। গুদেৱতাৰ প্ৰতি সন্মান জনাই সমগ্ৰ ৰাজ্যজুৰি গৰু বিহু উদযাপন কৰিছে কৃষিজীৱী ৰাইজে। পৰম্পৰা ৰক্ষা কৰি টিংখাঙৰ কমাৰচুক গাঁওবাসী ৰাইজে সমূহীয়াকৈ পুৱাই পথাৰৰ পুখুৰীত ধোৱালে গৰুগা। জয়ধ্বনিৰে আৰম্ভ কৰিলে গৰুগা ধোৱা পৰ্ব। টিংখাঙৰ বিধায়ক বিমল বৰায়ো অংশগ্ৰহণ কৰি আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গ'ল। অঞ্চলটোৰ পুৰুষ মহিলা ল'ৰা ছোৱালী বৃদ্ধ আদি সকলোৱে উপভোগ কৰে অসমীয়াৰ হিয়াৰ আমঠু বাপতিহাঁহোন ৰঙালী বিহুৰ গৰুগা ধোৱা এই ঐতিহ্য পৰম্পৰা। দীঘলতি মাখিয়তি পাতেৰে গৰুৰ গাত কোবাই লাও বেঙেনা খুৱাই ঘৰৰ গৰুকেইটাও দীৰ্ঘায়ুৰ লগতে ন শক্তি কামনা কৰিলে। অসমীয়া জাতিৰ পৰম্পৰা ৰঙালী বিহুৰ আজি প্ৰথম দিনা গৰুগা ধুওৱা। আজি আমি কমাৰচুক গাঁৱৰ ৰাইজে সকলোৱে এই ৰাজহুৱা এই পুখুৰীত আমি সকলোৱে আজি গৰুগা ধুৱাই গৰুক নোৱাই ধুৱাই মাহ হালধিৰে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু। এটা আমাৰ চহা সমাজ জীৱনখনক কৃষি আৰু গৰুৰ লগত ওতঃপ্ৰোত সম্পৰ্ক আছে আৰু সেইকাৰণে আমাৰ জাতীয় উৎসৱৰ প্ৰথম দিনাই গৰু গা ধুৱাই যাতে গৰুৰ বল শক্তি শ্ৰীবৃদ্ধি হয় আৰু আমাৰ চহা কৃষকৰ পথাৰত যাতে কৃষি গৰ্ষণৰ জৰিয়তে আমি অৰ্থনৈতিকভাৱে শক্তিশালী হ'বৰ কাৰণে যাতে গৰু গাইকেইটা ভাল ধৰণে থাকে সেই পৰম্পৰা আমি সকলোৱে সমূহীয়াভাৱে আজি ইয়াতে উৎসৱৰূপে আয়োজন কৰি আনন্দ ফূৰ্তি কৰিলোঁ আৰু নিশ্চিতভাৱে আজিৰ পৰা আৰম্ভ হোৱা এই ৰঙালী বিহুৰ উৎসাহে অসমৰ জনজীৱনলৈকে আনন্দ শান্তি কঢ়িয়াই আনে তাৰ কাৰণে মই কামনা কৰিছোঁ ভগৱানৰ ওচৰত আৰু নতুন বছৰে সকলোৰে জীৱনলৈ সুখ শান্তি সমৃদ্ধি বাতাৱৰণ যাতে আমি গঢ় দিব পাৰোঁ তাকে মুহূৰ্তত কামনা কৰিছোঁ।